ব্ৰাইটনেছটো কমাই থৈছানে নে ফোনটোৱে এনেকুৱা আছে ফোনটোৱে এনেকুৱা হৈ গ'ল হ'ব এনেকুৱা কেমেৰাত চাই পেলাই ৰাইজে ভাল পাব না মানুহ তুমি চোৱা বুলি নক'বা এটা এনেই ধুনীয়াকৈ চাই মেলি কৰি থাকিব কিন্তু চোৱা বুলি ক'লে তাই সেইবোৰ কৰিবলৈ হেৰি নাথাকে ৰেষ্টুৰেণ্টখন ক'ত আছে অঁ ইফালে ৰেষ্টুৰেণ্টখন আছে ইয়াত ধুনীয়াকৈ খেলিব পাৰিব ল'ৰা ছোৱালী আমাৰ পুতলাটোৱে অৱশ্যে ইমান খেলিব পৰা হোৱা নাই আৰু এনেকৈ মানুহবোৰ আহে ইয়াত খুব শান্তিৰ পৰিৱেশ দেই খুব ধুনীয়া পৰিৱেশ শান্তিৰ পৰিৱেশ অঁ শুন পাৰিবা বহিবলৈ কি বন্ধ কৰি দিলে এয়া ৰেষ্টুৰেণ্টৰ ভিতৰত পৰিৱেশ গেষ্ট থাকিবৰ কাৰণে বেংগলৰ ক'ত আছে গেষ্ট থাকিবৰ কাৰণে অঁ তাতে থাকে আৰু টোটাল আপোনাৰ ৰুম আছে আমাৰ 17 হয় আৰু এটা হেৰিটেজ ৰুম ৰাখিছোঁ ইয়াতে কিছুমান বিচাৰি কিনে বনাব আমি হয় তাৰ বাথৰুমটো তলত আছে অঁ বহুত দূৰৰ দূৰৰ মানুহ আহে আৰু এনেকৈ ইয়াতে অঁ হয় হয় বাকী লাঞ্চ ডিনাৰ কৰা মানুহ প্ৰায় ডিব্ৰুগড় যোৰহাট গোলাঘাট তেনেকুৱা আহে থকাকৈ আপোনাৰ আহে বাহিৰৰ মানুহ এতিয়া চুইমিং পুলটো ইয়াত বন্ধ কৰি থৈছে আৰু আকৌ এতিয়া হেৰি কৰিব অঁ অঁ এইটো এক নম্বৰ চুপটো যে এইটো চিকেন থাকিব না আমাৰ চিকেন প্ৰিয় লোক চিকেন থাকিব নাই চিকেন নাথাকিব এনেকুৱা চুপ চিকেন মই মানে কেমেৰা হাতত এফালে ঋঠিক হাতত লৈ আনফালে কেমেৰা কৰিছোঁ গতিকে মোৰ নিজক উলিয়াবলৈ অসুবিধাই হৈছে ফ্ৰণ্ট কেমেৰা কৰিলেও দিগদাৰী গোটেইখিনি ইমান ধুনীয়া পৰিৱেশটো এয়া সেইসকল লোকৰ কাৰণে আমি এনেই গোটেইখন চাবলৈ আহিহে কিছু কৰিছোঁহি দেই গোটেই ভিতৰৰ পৰিৱেশবিলাক লৈছোঁ কাৰণেহে আৰু সেইখিনিতে ৰখি দিছোঁ কি কৰা তাৰ সোমাব লাগে মানে বা বেলেগ দিছা চোৱা প্ৰেক্টিকেল কৰি দেখাইছে আপোনালোকে খেলিব পাৰিব দেই ইয়াকে
কেৰম খেলা ৰাইজৰ কাৰণে একদম সুবিধা খেলিব সিয়া কোনটো খেলি দেখুৱা এয়া চোৱা যে তুমি দেউতাক চোৱা দেউতাই খেলুটি কৰিব চোৱা গৈ আছো দেউতাই হাত চাপৰিটো মাৰিবলৈ এতিয়া তোমাৰ হেৰি হৈছে মোৰ হাতখন বন্ধি হৈছে যে কেমেৰা আছে যে কোন আহিছে কমেণ্ট কৰিবচোন মই কিন্তু এইবাৰ প্ৰথম আহিছোঁ গল্ফ ৰিজৰ্টলৈ দৰ্জা চৰ্জা বা কিবা এইখিনি গোটেই মানে বস্তু ডেক'ৰেশ্যনবিলাক কিবা আগৰ মডেলৰ মানে ভাল লগা দেখিবলৈ কিন্তু ভাল লগা তাইক ধৰাহি ৰাম ৰাম গোটেই খেলখন যে এওঁলৈকেহে থলে আৰু ইয়াত হ'লগৈ নে ঠাণ্ডা পাবা মানুহ টুপি পিন্ধি থাকা কি ফটো নে মোৰ ধোঁৱা ওলাইছে এতিয়া আমি যাবলৈ লৈছোঁ কুঁৱলী পৰিৱেশ যে লগতে মোবাইলটোও কুঁৱলীৰ নিচিনা হৈ আছে